Hello guys, welcome to Newry. আজি আমি এইটো সৰু ক্ৰচেৰে ফুল বনাম। মই এইকেইদিন অকল সৰু প্ৰজেক্টছবোৰ দি আছোঁ, বিগিনাৰ ফ্ৰেণ্ডলি প্ৰজেক্টছ। এইকেইটা এটা প্লেলিষ্ট বনাই আছোঁ মই। তাৰপিছত আমি নেক্সট ষ্টেপ অলপমান মডাৰেট লেভেলৰ ক্ৰচে প্ৰজেক্টছবোৰ কৰিম। এতিয়াৰ বাবে সৰু 2-3 মিনিটত 2-3টা চিলাইৰে হোৱা সৰু প্ৰজেক্টছবোৰ কৰি আছোঁ এটা প্লেলিষ্টত। আজি আমি এইটো ফুল বনাম। আগৰ দুটা ভিডিঅ'ত মই কি বনাইছিলোঁ আপোনালোকে যাই চাই ল'ব। এইটো একেবাৰে ইজি হয়। ট্ৰেবল ক্ৰচে লাগে আৰু চেইন লাগে। চেইন আৰু ট্ৰেবল ক্ৰচেৰে এনেকৈ ফুল বনাব পাৰে। বলক পিছে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু প্ৰথমতে 6টা চেইন বনাম। One, 2, 3, 4, 5 and 6. এতিয়া ফাৰ্ষ্ট চেইনটোত জইন কৰিম। এটা স্লিপ ষ্টিচেৰে জইন কৰিম। এইটো জইন হৈ গ'ল আৰু এনেকুৱা এটা মাজত হোল এটা হৈছে। এতিয়া 4টা চেইন আকৌ 1, 2, 3 আৰু 4। এতিয়া ফুলটোৰ ভিতৰত ট্ৰেবল ক্ৰচে কৰিম এটা 1, 2 এনেকৈ। এটা ট্ৰেবল ক্ৰচে হ'ল। এতিয়া আৰু 2বাৰ ট্ৰেবল ক্ৰচে কৰিব লাগিব। আৰু এবাৰ। এতিয়া 3টা ট্ৰেবল হৈ গ'ল। 4টা চেইন কৰিম আকৌ। এই চেইনটো ৰিংটোৰ ভিতৰত এনেকৈ সোমাই দিব লাগিব আৰু এটা স্লিপ ষ্টিচ কৰিম। চাৰিটা পাখি বনালোঁ। এতিয়া লাষ্ট এটা আৰু এটা কাৰণে ফাৰ্ষ্টতে 4টা চেইন 1, 2, 3, 4 আৰু 3টা ট্ৰেবল। ফাৰ্ষ্ট ট্ৰেবল এইটো। সেকেন্ড ট্ৰেবল।
থাৰ্ড ট্ৰেভেল লাষ্ট চাৰিটা চেইন আৰু চেইনটো আমি ইয়াৰ ভিতৰত মই এটা স্লিপ ষ্টিচ কৰি দিম আৰু এবাৰ এটা চেইন কৰি দি আছোঁ যাতে বস্তুটো খুলি নাযায় এতিয়া এক্সট্ৰা সূতাটো কাটি দিলে হ'ল এইটো আমাৰ ফুল ৰেডি 5টা পাখি থকা আমাৰ ফুল ৰেডি ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে থেংক ইউ আৰু নেক্সট ভিডিঅ'ত আহিম আৰু এটা সৰু ইজি ক্ৰচে প্ৰজেক্ট লৈ